ছাত্র ছাত্রী সকল আজি আমি ক্লাস 5 ৰ অন দা ডে অফ হলি পাঠটি অসমত বুজি লওঁ আহা অন দা ডে অফ হলি হোলীৰ দিনাখন বৰুণ এণ্ড গায়ত্ৰী ষ্টাডি ইন ক্লাস 5 ইন শংকৰদেৱ বিদ্যা নিকেতন যোৰহাট বৰুণ এণ্ড গায়ত্ৰী বৰুণ আৰু গায়ত্ৰী ষ্টাডি ইন ক্লাস 5 পঞ্চম শ্ৰেণীত পঢ়ি আছে ইন শংকৰদেৱ বিদ্যা নিকেতন যোৰহাট যোৰহাটৰ শংকৰদেৱ বিদ্যা নিকেতনত ডে লিভ তেওঁলোকে বাস কৰে ইন এন এপাৰ্টমেণ্ট এটা ফ্লেটত উইথ দেয়াৰ পেৰেণ্টছ তেওঁলোকৰ মাক দেউতাকৰ সৈতে দেয়াৰ ফ্ৰেণ্ডছ তেওঁলোক বন্ধু ইউজুৱেলি ডে প্লে উইথ আদাৰ চিলড্ৰেন ইন দ্য আফটাৰনুন ইউজুৱেলি সৰ্বসাধাৰণতে ডে প্লে তেওঁলোকে খেলে উইথ আদাৰ চিলড্ৰেন অন্য ল'ৰা ছোৱালীৰ সৈতে ইন দ্য আফটাৰনুন আবেলিৰ সময়ত বাট টুডে ইজ এ স্পেচিয়েল ডে বাট কিন্তু টুডে আজি ইজ এ স্পেচিয়েল ডে এটা বিশেষ দিন দ্য স্কুল ইজ ক্লোজড অন একাউণ্ট অফ হলি দ্য স্কুল ইজ ক্লোজড বিদ্যালয় বন্ধ আছে অন একাউণ্ট অফ হলি হোলীৰ কাৰণে চিলড্ৰেন্স জয়েছ নো বাউণ্ড অন দিছ ডে চিলড্ৰেন্স জয়েছ নো ল'ৰা ছোৱালীবোৰৰ আনন্দ বা ফূৰ্তিবোৰৰ নো বাউণ্ড অন দিছ ডে সেইদিনাখন কোনো সীমা নাথাকে ডে প্লে উইথ কালাৰ্ছ এণ্ড টেক চুইচ ডে প্লে তেওঁলোকে খেলা কৰে উইথ কালাৰ্ছ ৰঙৰ সৈতে এণ্ড টেক চুইচ আৰু মিঠাই গ্ৰহণ কৰে নেক্সট পেৰাগ্ৰাফ বৰুণ এণ্ড গায়ত্ৰী আৰ মিক্সিং কালাৰ্ছ বৰুণ এণ্ড গায়ত্ৰী বৰুণ আৰু গায়ত্ৰীয়ে আৰ মিক্সিং কালাৰ্ছ ৰং মিহলি কৰি আছে দে পিপ ডাউন ফ্ৰম দ্য টেৰেচ দে পিপ ডাউন তেওঁলোকে জুমি চালে ফ্ৰম দ্য টেৰেচ ছাদৰ পৰা চিলড্ৰেন আৰ অলৰেডি এছেম্বলিং ইন দ্য ফ্ৰণ্ট য়াৰ্ড চিলড্ৰেন আৰ অলৰেডি ইতিমধ্যে ল'ৰা ছোৱালীবোৰ এছেম্বলিং গোট খাইছিল ইন দ্য ফ্ৰণ্ট য়াৰ্ড সন্মুখৰ চোতালত অল হেভ বটলছ অফ কালাৰ ইন দেয়াৰ হেণ্ডছ অল হেভ বটলছ অফ কালাৰ প্ৰত্যেকৰে ৰঙৰ বটল আছিল ইন দেয়াৰ হেণ্ডছ তেওঁলোকৰ হাতত বৰুণ এণ্ড গায়ত্ৰী চি এ ইয়ং বয় ৱাকিং অন দ্য ষ্ট্ৰীট বৰুণ এণ্ড গায়ত্ৰী বৰুণ আৰু গায়ত্ৰীয়ে চি এ ইয়ং বয় এজন ডেকা ল'ৰা দেখা পালে ৱাকিং অন দ্য ষ্ট্ৰীট ৰাস্তাত খোজকাঢ়ি গৈ থকা দে ডিচাইড টু প'ৰ কালাৰ অন হিম দে ডিচাইড তেওঁলোকে সিদ্ধান্ত কৰিলে টু প'ৰ কালাৰ অন হিম তেওঁৰ গাত ৰং ঢালিবলৈ বা বাকিবলৈ দে পিক আপ দ্য বাকেট এণ্ড ফ'ল' দ্য ইয়ং বয় দে পিক আপ দ্য বাকেট তেওঁলোকে বাল্টিটো দাঙি ল'লে এণ্ড আৰু ফ'ল' দ্য ইয়ং বয় ল'ৰাজনক অনুসৰণ কৰিবলৈ ল'লে দে প'ৰ কালাৰ অন হিম তেওঁলোকে তেওঁৰ গাত ৰং ঢালি দিলে দ্য বয় কেনট ডু এনিথিং ল'ৰাজনে একো কৰিব পৰা নাছিল হি ইজ হেল্পলেছ তেওঁ অসহায় এতিয়া চোৱা বৰুণ আৰু গায়ত্ৰীয়ে যোৰহাটৰ শংকৰদেৱ বিদ্যা নিকেতনৰ পঞ্চম শ্ৰেণীত পঢ়ি আছে তেওঁলোকে এটা ফ্লেটত মাক দেউতাকৰ সৈতে বাস কৰে তেওঁলোক বন্ধু সৰ্বসাধাৰণতে তেওঁলোকে অন্য ল'ৰা ছোৱালীৰ লগত আবেলি সময়ত খেলা ধূলা কৰে কিন্তু আজি এটা তেওঁলোকৰ বাবে বিশেষ দিন বিদ্যালয় বন্ধ আছিল হোলীৰ বাবে ল'ৰা ছোৱালীবোৰৰ আনন্দ বা ফূৰ্তিৰ সেইদিনাখন কোনো সীমা নাথাকে তেওঁলোকে লগৰীয়াৰ সৈতে খেলা কৰে ৰঙৰ সৈতে আৰু মিঠাই গ্ৰহণ কৰে বৰুণ আৰু গায়ত্ৰীয়ে ৰং মিহলি কৰি আছে তেওঁলোকে ছাদৰ পৰা জুমি চালে ইতিমধ্যে ল'ৰা ছোৱালীবোৰ তেওঁলোকৰ সন্মুখৰ চোতালত গোট খাইছিল প্ৰত্যেকৰে হাতত ৰঙৰ বটল আছিল বৰুণ আৰু গায়ত্ৰীয়ে এজন ডেকা ল'ৰা ৰাস্তাত খোজকাঢ়ি গৈ থকা দেখা পালে তেওঁলোকে সিদ্ধান্ত কৰিছিল তেওঁৰ গাত ৰং ঢালিবলৈ
তেওঁলোকে বাল্টিটো দাঙি ললে আৰু ল'ৰাজনক অনুসৰণ কৰি তেওঁৰ গাত ৰং ঢালি দিলে। ল'ৰাজনে কিন্তু একো কৰিব পৰা নাছিল, কিয়নো তেওঁ অসহায় আছিল। পাঠটোৰ পিছৰ অংশখিনি ইয়াৰ পিছৰ ভিডিঅ'টোত অসমীয়াত ভাঙনি কৰি বুজাই দিম। আজিৰ ভিডিঅ'টো যদি কিবা বুজি নাপালা তেন্তে কমেণ্ট কৰি জনাই দিবা আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা।